নমস্কাৰ সকলোলৈ। তাই মোৰ লগৰ নিহাৰিকা আৰু আমি দুয়োজনী ওলাই আহিলোঁ বজাৰলৈ বুলি, যিহেতু আজি ধনতেৰাছ ভাবিলোঁ সৰু সুৰাকৈ কিবা এটা কিনি লওঁ বুলি। আজি যে বজাৰ ইমান ভিৰ লাগিছে চাওকচোন, আৰু বজাৰতে লগ পালোঁ বান্ধৱী এগৰাকী, একেলগতে পঢ়িছিলোঁ আমি, আৰু ডেইলি মাৰ্কেটখন চাওকচোন আজি কিমান ভিৰ লাগিছে, খোজ দিবই নোৱাৰি। তাৰপিছত পালোঁহি জুৱেলাৰী দোকান আৰু ভাবিলোঁ কিবা এটা লৈ লওঁ বুলি, ইমান ভিৰ লাগিছে জুৱেলাৰী দোকানত। আৰু মোৰ এইটো বৰ ভাল লাগিলে, লক্ষী আৰু গণেশ আছে ৰূপৰ কইনছ, আৰু মই এইটোকে লৈ ল'লোঁ। আৰু তাই লৈছে কিবা চব্জিৰ গুটি লৈ লৈছে, ৰাস্তাতে কিবাকিবি লৈ ভাবিলোঁ পাণ এখন এখন খাই লওঁ বুলি, আৰু দুইজনীয়ে পাণ খোৱাত ব্যস্ত হৈ গ'লোঁ ৰাস্তাৰ মাজতে। আৰু তাই মই যে একেবাৰে স্কুলৰ দিনৰ বান্ধৱী গম পাইনে, আৰু এতিয়ালৈকে লগতে আছোঁ, কাজিয়াও লাগোঁ বহুত কিন্তু মৰমো আছে বহুত। পাণ খোৱা হৈ গ'ল, এতিয়া ওলালোঁ যাবলৈ। আৰু গৈ থাকোঁতে দেখিলোঁ আলুচপৰ দোকান এখন, তাই ক'লে ঘৰলৈ কেইটামান পেকিং কৰি লৈ যাওঁ, আৰু তাই আলুচপ ল'লে, ময়ো আহিলোঁ ঘৰলৈ আজিলৈ। বা